হেল্লো ফ্ৰেণ্ডছ, লাইট ইণ্ডিয়া চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই আপোনালোকৰ বাবে এটা শব্দ প্ৰকাশ কৰালৈ আহিছোঁ। বলক তেন্তে দেৰি নকৰাকৈ আজি ভিডিঅ'টোলৈ আগবাঢ়ো। কাণেৰে নুশুনে যি মানুহ, কলা যি পথৰ পৰা বিচলিত হৈছে, পথভ্ৰষ্ট যি দেশৰ হকে মৃত্যুবৰণ কৰে, শ্বহীদ যি তিৰোতাই কাপোৰ বব জানে, শিপিনী গৰু বন্ধা ঠাই গোহালী, মহ বন্ধা ঠাই খুটি, যি মাগী ঠাই মগনীয়া। যি কথা বিশ্বাস কৰিব নোৱাৰি অবিশ্বাসীয়, যাৰ কথাৰ সাজ নাই লপা, যি মৰু মৰু অৱস্থা হৈছে মুমূৰ্খ, য'ত মানুহ বেছি জনবহুল, যাৰ মূৰত চুলি নাই টপা, যি ভিক্ষা কৰি জীৱন নিৰ্বাহ কৰে ভিক্ষাৰী, যি ধন খৰচ নকৰে কৃপণ, যি খুজি খায় খোজনীয়া, যি দীৰ্ঘকাল জীয়াই থাকে দীৰ্ঘজীৱী, গোটেই জীৱন জুৰি আজীৱন, যি নিজৰ ওপৰত নিৰ্ভৰ কৰি চলে আত্মনিৰ্ভৰশীল স্বাৱলম্বী, যি মাছ মাংস খায় আমিষাহাৰী, যি মাছ মাংস নাখায় নিৰামিষাহাৰী, যি যুগৰ পৰা ভ্ৰষ্ট হৈছে যুগভ্ৰষ্ট, যি অলপতে ভয় খায় ভয়াতুৰ, ধান ধোৱা ঘৰ ভঁৰাল, যিজন কৰ্মত বীৰৰ তুল্য কৰ্মবীৰ, যাৰ মান আছে মানি, যিজন সাহিত্যত সম্ৰাটৰ তুল্য সাহিত্য সম্ৰাট, যি দুয়োটা চকুৰে দেখা নাপায় অন্ধ, ঘৰত থকা জন্তু ঘৰচীয়া, যি গুণৰ গুণ বুজিব পাৰে গুণগ্ৰাহী, যি বিদেশৰ পৰা আহে বিদেশী, যি উপকাৰৰ উপকাৰ স্বীকাৰ কৰে কৃতজ্ঞ, যি এটা চকুৰে নেদেখে কণা, বাটেৰে যোৱা মানুহ বাটৰুৱা, সাহস যাৰ আছে সাহসী, যাক বধ কৰা অনুচিত অবৈধ, যাৰ সীমা আছে বা যি সীমাবদ্ধ সহিম, যাৰ অন্ত নাই অনন্ত, যি নিয়মমতে খৰচ কৰে মৃতব্যয়ী, যাৰ আশ্ৰয় নাই নিৰাশ্ৰয়, যি সহ্য কৰিব পাৰে সহিষ্ণু, যি গোচৰ তৰে গোচৰীয়া, যাৰ ওপৰত গোচৰ তৰে পদকীয়া, যি বিষ্ণুক উপাসনা কৰে বৈষ্ণৱ, যি শক্তিক উপাসনা কৰে শাক্ত, যি সঁচা কথা কয় সত্যবাদী, যি ইন্দ্ৰই জয় কৰিব পাৰে জিতেন্দ্ৰীয়, মাটিৰে যি নিৰ্মিত মৃন্ময়, যি তিৰোতাৰ স্বামী মৰিছে বিধৱা বাৰী, মেলত যি পাৰ্গত মেলেকী, যি পুৰুষৰ ঘৈণীয়েক মৰিছে বৰলা বিপত্নী, যি অনুষ্ঠান শৰৎকালতে হয় শাৰদীয়, মিছা কথা যি কয় মিছলীয়া, যি কৰ্তব্য স্থিৰ কৰিব নোৱাৰে সৎবুদ্ধি, যি মাতৃৰ মাত্ৰ এটাহে সন্তান কাকবন্ধ্যা, যাৰ বিবেচনা শক্তি নাই অবিবেচক, যি নিশা চৰে নিশা চৰ, যি জানিব খোজে বা জানিবলৈ আগ্ৰহী জিজ্ঞাসু, যিটো সুধিবলগীয়া জিজ্ঞাস্য, যাক মূল্য দি কিনিব নোৱাৰি অমূল্য, মাগিলেও ভিক্ষা নোপোৱা সময় দুৰ্ভিক্ষ, যি কাৰো পক্ষৰ বা ফলীয়া নহয় নিৰপেক্ষ, কোনো কথা নিশ্চয় কৰিবলৈ পঠোৱা বিশ্বাসী মানুহ সজাতি, একেজন গুৰুৰে শিষ্য সতীৰ্থ হৰিভকত। আজিৰ ভিডিঅ'ত ইমানে। আজিৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব, আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিৰ কাৰণে ইমানে, আকৌ নেক্সট ভিডিঅ'ত লগ পাম, বাই।